কিয় নো মাতিলে আকৈ ইমুক ৰাস্তালে জি আহিলা তুমি অ আহিলো জলদি জলদি কোৱা কিয় মাতিছিল ৰাস্তালে মই ঘৰ থাকি দি পেলানি আহিছো লগৰ এজনী আহিছে বুলু ৰাস্তা দেখাই দিব লাগে পৰীক্ষাৰ ঘৰতে তেনেকে বুলি কৈলা আহিছো কোৱা কোৱা জলদি কোৱা মই হেই কথাত কবলে আছিল ফোনত কব নোৱাৰি হেবাবে হে তোমাক এনেকে লক কৰিম বুলি মাতিলো তুমি আকৌ বৰ লৰালৈ নকৈ বাৰো বা মই কথাত কবলে দিয়া কোৱা কোৱা জলদি কোৱা কি হল ফোনত এনেকে কব নোৱাৰা কথা কি আছে কোৱাছ মই মানে তুমি কালি গালি পৰা পিছত ব্যৱহাৰটো অলপ ডাঙৰ কৰিবলৈ হৈছো ব্ৰইলাৰ ব্যৱসায়টো অলপ সলনি কৰি অলপ ডাঙৰ কৰোঁ বুলি ভাবিছোঁ সেই কথাটোৰ কাৰণেহে তোমাক মই মাতিব লগা হ'ল এই মোক মানে পইচা কেইটামান দৰকাৰ হৈছিলে ব্যৱসায়টো আৰম্ভ কৰিবলৈ মানে ব্ৰইলাৰ বিজনেছটো ডাঙৰ কৰিবৰ কাৰণে অকণমান পইচা কেইটকামান লাগিছিলে হেৰি সেইকাৰণেহে বোলো তুমি সহায় কৰিব পাৰা নেকি বোলো অঁ কিমান টকা লাগিব তোমাক আৰু মইনো কি সহায় কৰিম মোৰতো ইনকাম বুলিবলৈ নাই ঘৰৰ পইচাতে মই খাই থাকো ঘৰৰ মা দেউতা আৰু দাদাইহে মোক চলাই আছে মোৰ হাততে পইচাই নাই এ তোমাৰ মা দেউতা আৰু দাদাৰে বহুত টকা আছে এ কি টকা মান দিব পাৰিবা নেকি তোমাৰ ভৱিষ্যতৰ কথা আছে ন বাৰু কিমান মান লাগিব কোৱাছন এ বেছি নালাগে 1 লাখ টকা লাগিছিলে কি 1 লাখ টকা কি হ'ল 1 লাখ টকা দিছে একদম মুছক মেলি দিলা তুমি সকিটা ডাঙা ডাঙা কৈ দিলা যে তোমালোকৰ ঘৰখনৰ কাৰণে 1 লাখ টকা একোৱেই নহয় মই জানো হলিও আৰু 1 লাখ টকা মই কবা পাম মই ঘৰত সেই তেনেকৈ এশ দুশ দিয়ে আৰু তেনেকৈ চলি থাকোঁ পাঁচশ টকা দিয়ে কেতিয়াবা হেঁ মই কেনেকৈ দিম তোমাক এক লাখ টকা ঢে তাকৰি তোমাৰ দেখোন দাদাৰ বিয়া দাদাৰ ওচৰত এতিয়া লাখ টকা আছে তুমি নাজানা দাদাকে বিচাৰিব পাৰা দেখোন এক লাখ এটা তুমি এইবোৰ কি কৈছা মই এক লাখ টকা কিহৰ কাৰণে লাগে বুলি ক'ম হে দাদাৰ আগত মোৰ ইজ্জত নাই নেকি মই কি তোমাক বেপাৰ কৰিবলৈ এক লাখ টকা দিছোঁ বুলি ক'ম নেকি অহ তাৰ মানে তুমি মোক সহায় কৰিব নোৱাৰা হ'ব দিয়া তেতিয়াহ'লে আৰু সেইটো ব্যৱসায় এইখিনিতে মই সপোনটো সমাপ্ত কৰিছোঁ মূলধন নহলেনো মই ক'ৰ পৰা সেই ব্যৱসায় কৰিম নোৱাৰো দেই তুমি কি চিন্তা কৰিছা কৰা আৰু মই সেই ব্ৰইলাৰ ব্যৱসায়টো ডাঙৰ কৰিব নোৱাৰিম অলপ দিন তুমি তেতিয়া ৰ'ব লাগিব বিয়াৰ কাৰণে মোৰ হাতত পইচাই নাই সদায় সদায় মোক হাঁহি থকা ব্ৰইলাৰ বেপাৰী ব্ৰইলাৰ বেপাৰী বুলি এতিয়া তুমি সময়তে মোক সহায় কৰিব পৰা নাই হে তুমি মোক সদায় গালি পাৰি নাথাকিবা দেই ব্ৰইলাৰ ব্যৱসায় কৰা বুলি

অলংকাৰৰ কাৰণে পইচা অলপ আছে কিছুমান বস্তু অনা হ'ল বাৰু ড্ৰাইভাৰৰ নেকলেছালৰ কাৰণে এক লাখ টকা এটা থৈ দিছো কিমান পাৰে নাজানো এক লাখ টকা এটা থৈছোঁ এইটো আজি উলিয়াই আনিছো পাই মই অলপ ফ্ৰেছ হৈ লওঁচোন বিচনাত থৈ দিওঁ টকাখিনি ঘৰতহে আছে আৰু একো নাই পিছত লকাৰত ভৰাই থম উফ এইবোৰ ঢেৰ টেনশ্যনো বিয়া পতাটো সহজ নহয় দেই ইমান খৰচা ইমান খৰচা মই এতিয়া সোণৰ বস্তুখিনি আনোতে পাই খাই গৈছোঁ আৰু সেই এক লাখ টকাটো দিব লাগিব তাৰপিছত গোটেইখিনি বস্তু লৈ আহিব এনে কিছুমান বস্তু আনিলো বাৰু কমপ্লিট হৈ যাব আৰু এক লাখ টকাটো দিলে এতিয়া সেই পাটৰ কাপোৰবোৰ লোৱা হ'ল আৰু দুযোৰ ল'বলৈ আছেই পুনৰ অলংকাৰখিনি হৈ গ'লে সেইখিনি বাৰু লেঠা মৰিব তাৰপিছতে আকৌ পেণ্ডেল চেণ্ডেলৰ কথা পাতিবলৈ আছেই উচোন বাথৰুমত ফ্ৰেছ হৈ লওঁগৈ ইমান একদম গৰম এটা উঠি গৈছে দেই গৰম আহিলে আৰু নাপাম আৰু লওঁ নে নলওঁ লওঁ নে নলওঁ ভাবি থাকোঁতে এতিয়া দেৰি হৈ যাবগৈ দেই লৈয়ে লওঁ দেই নহ'লে ইমান হ'ব পইচা মই ক'ত পাম ধৰা নপৰিলে হ'ল খালি আৰু দেই মই লৈছোঁ বুলি বহুতখিনি আছে দেই এক লাখমান থাকিলেই হ'ল আৰু আইয়ো বহুত আছে অ' দেই মজা দুটা বান্দুল পঞ্চাছ হাজাৰ পঞ্চাছ হাজাৰ আনেই ঠিক নাই দেই মোৰ কামটোতো হৈ গ'ল এতিয়া তাক দি দিলেই সি ব্যৱসায়টো আকৌ আৰম্ভ কৰিব পাৰিব তেতিয়া আৰু অলপমান ধনী হ'লে মানে আৰু ঘৰত ক'ব পাৰিম পলা জীয়া পলা কোনোবাই দেখিলে সেই চাওক এক লাখ টকা নহ'লে মোক খান্দ বেয়া পান হ'ব লাগে মই নাপাওঁ নহয় ディレイベーカーディレイベーカーディレイベーカーディレイベーカーディレイベーカーディレイベーカーディレイベーカーディレイベーカーディレイベーカーディレイベーカーディレイベーカーディレイベーカーディレイベーカーディレイベーカーディレイベーカーディレイベーカーディレイベーカーディレイベーカーディレイベーカーディレイベーカーディレイベーカーディレイベーカーディレイベーカーディレイベーカーディレイベーカーディレイベーカーディレイベーカーディレイベーカーディレイベー

मेरे यारा तेरे गम अगर पाएंगे हम तेरी है कसम हम सफर जाएंगे सोए मुफा सो बात तुम सोया ना रे सारे दुनिया से दूर जाएंगे हम मर जाएंगे हो हो, हो हम मर जाएंगे मेहमान बुलाओ बात तो अमर चले ना बेटी

এইবোৰ অপায় অমংগল হলে বিয়াৰ আগত বৰ বেয়া লাগে ধেমালি টকা নেকি সেয়া আজিকালি এটকাৰ মূল্য কিমান ঘটিলেহে তাকে হেপাই মই আৰু বুজাইছো বোলো হব দিয়া হব দিয়া বেছি চিন্তা কৰিব নালাগে সি কৈছে এনেকে নহব নহয় বোলে আজি এক লাখ হেৰাইছে কাইলৈ বোলে চাৰি লাখ হেৰাই যাব মই কি কৰিম বোলে কওকচোন বোলে শহৰ দেউতা বন্ধুসকল আৰু কইনা চিকা চেনেলটো সোনকালে